সাধারণ লোকর উপর বীরত্ব দেখা আরক্ষীর মুখত সাই সানিলে আদালতে। ছয় আরক্ষীক যাবজ্জীবন কারাদণ্ড। তিনিচুকীয়া আদালতের রায়ত সুখী ভুক্তভোগীর পরিয়াল। তিনিচুকীয়া সেশন কোর্টে যেটো রায় দিছে এটো আমি অতি সুখী। কিন্তু অল্প দিন আগতে আমি রায়টো পাব লাগিছিল, হলেও শেহতীয়াকে হলেও আমি রায়টো পোৱাৰ কাৰণে আমি অতি সুখী হৈছো। 2013 চনৰ 7 অক্টোবৰত আৰক্ষীৰ মাৰত করুণ মৃত্যুক খাবতি লৈছিল অজিত সোণোৱাল নামৰ নিৰপৰাধী যুৱকজনে। পুত্ৰৰ অকাল মৃত্যুৰ দুদিন পাছত ন্যায় বিচাৰি শদিয়া থানাত মাতৃ কৃতিকা সোণোৱালে দাখিল কৰিছিল এজাহাৰ। সেই এজাহাৰৰ আধাৰত বিচাৰ চলিল তিনিচুকীয়াৰ ছেছন আদালতত। 11 বছৰ ধৰি চলা বিচাৰৰ অন্তত তদানীন্তন উপ পৰিদৰ্শক বিশাল বড়ো, হাবিলদাৰ অনন্ত দুৱৰা, কনিষ্টবল ভৰত গগৈ, গিৰিণ শইকীয়া, উৎপল কাকতি আৰু অনন্ত কাকতিক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিলে তিনিচুকীয়া আদালতে। এনে এটা সুখবৰ পোৱাৰ পাছতো আহিব পৰা নাই শদিয়াৰ অম্বিকাপুৰৰ 2 নং সোণোৱাল গাঁৱৰ এই পৰিয়ালটোৱে। 11 বছৰে ন্যায়ৰ বাবে যুঁজ দিয়াৰ সমান্তৰালকৈ দৰিদ্ৰতাৰ বিৰুদ্ধে যুঁজি যুঁজি ভাগৰি পৰা পৰিয়ালটোক উচিত ক্ষতিপূৰণৰ প্ৰদানৰ আহ্বান স্থানীয় লোকৰ। আমাৰ এই পৰিয়ালটোকো আমি গৃহ বিভাগক এটা অনুৰোধ কৰিম, পৰিয়ালটোলৈ যাতে এটা আৰ্থিক আগবঢ়াই এই পৰিয়ালটোক অকণমান স্বাৱলম্বন কৰাৰ খাতিৰত যাতে অকণমান চকু দিয়ে। খাকি পোচাকৰ গৰম দেখুৱাই দিন দুপৰতে দুৰ্ধৰ্ষ অপৰাধীৰ দৰে অজিত সোণোৱালক কোবাই কোবাই হত্যা কৰা ছয় আৰক্ষী জোৱানৰ বিৰুদ্ধে আদালতৰ ৰায়ে সামান্য হলেও সকাহ দিলে এই দুৰ্ভগীয়া পৰিয়ালটোক। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সাধাৰণ লোকৰ ওপৰত বীৰত্ব দেখুওৱা আৰক্ষীৰ মুখত ছাই সানিলে আদালতে। ছয় আৰক্ষীক যাৱজ্জীৱন কাৰাদণ্ড। তিনিচুকীয়া আদালতৰ ৰায়ত সুখী ভুক্তভোগীৰ পৰিয়াল। তিনিচুকীয়া ছেশ্যন কোৰ্টে যিটো ৰায় দিছে এইটোত আমি অতি সুখী। কিন্তু অলপ দিন আগতে আমি ৰায়টো পাব লাগিছিল, হলেও শেহতীয়াকে হলেও আমি ৰায়টো পোৱাৰ কাৰণে আমি অতি সুখী হৈছো। 2013 চনৰ 7 অক্টোবৰত আৰক্ষীৰ মাৰত করুণ মৃত্যুক খাবতি লৈছিল অজিত সোণোৱাল নামৰ নিৰপৰাধী যুৱকজনে। পুত্ৰৰ অকাল মৃত্যুৰ দুদিন পাছত ন্যায় বিচাৰি শদিয়া থানাত মাতৃ কৃতিকা সোণোৱালে দাখিল কৰিছিল এজাহাৰ। সেই এজাহাৰৰ আধাৰত বিচাৰ চলিল তিনিচুকীয়াৰ ছেছন আদালতত। 11 বছৰ ধৰি চলা বিচাৰৰ অন্তত তদানীন্তন উপ পৰিদৰ্শক বিশাল বড়ো, হাবিলদাৰ অনন্ত দুৱৰা, কনিষ্টবল ভৰত গগৈ, গিৰিণ শইকীয়া, উৎপল কাকতি আৰু অনন্ত কাকতিক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিলে তিনিচুকীয়া আদালতে। এনে এটা সুখবৰ পোৱাৰ পাছতো আহিব পৰা নাই শদিয়াৰ অম্বিকাপুৰৰ 2 নং সোণোৱাল গাঁৱৰ এই পৰিয়ালটোৱে। 11 বছৰে ন্যায়ৰ বাবে যুঁজ দিয়াৰ সমান্তৰালকৈ দৰিদ্ৰতাৰ বিৰুদ্ধে যুঁজি যুঁজি ভাগৰি পৰা পৰিয়ালটোক উচিত ক্ষতিপূৰণৰ প্ৰদানৰ আহ্বান স্থানীয় লোকৰ। আমাৰ এই পৰিয়ালটোকো আমি গৃহ বিভাগক এটা অনুৰোধ কৰিম, পৰিয়ালটোলৈ যাতে এটা আৰ্থিক আগবঢ়াই এই পৰিয়ালটোক অকণমান স্বাৱলম্বন কৰাৰ খাতিৰত যাতে অকণমান চকু দিয়ে। খাকি পোচাকৰ গৰম দেখুৱাই দিন দুপৰতে দুৰ্ধৰ্ষ অপৰাধীৰ দৰে অজিত সোণোৱালক কোবাই কোবাই হত্যা কৰা ছয় আৰক্ষী জোৱানৰ বিৰুদ্ধে আদালতৰ ৰায়ে সামান্য হলেও সকাহ দিলে এই দুৰ্ভগীয়া পৰিয়ালটোক। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।